নমস্কাৰ বন্ধুসকল, ভিজ্ঞাসী গড ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, নতুনকৈ যিসকলে ছাগলী পালন কৰিছে সেই সকলৰ মাজত এটা বিশেষ সমস্যাই দেখা দিয়ে। কেৱল নতুনেই নহয়, পুৰণা ফাৰ্মাৰো কেতিয়াবা দেখা দিয়ে, কিন্তু নতুন যিসকলে কৰি আছে সেই সকলৰ মাজত বেছিকৈ এই সমস্যাটো দেখা দিয়ে। সেইটো হৈছে ছাগলীজনীয়ে মৰা পোৱালি জন্ম দিয়া। মানে যেতিয়া পোৱালিটো জন্ম হ'বৰ সময় নহয়, যিহেতুকে ছাগলী এজনী যেতিয়া গৰ্ভধাৰণ কৰে, ক্ৰছ কৰা হয়, তেতিয়া ঠিক 145 পৰা 155 দিনৰ ভিতৰত ছাগলী পোৱালিটো জন্ম হ'ব লাগে। তেতিয়া কি হয়, পোৱালিটো সুস্থ হৈ জন্ম হয় আৰু পোৱালিটো ধুনীয়াকৈ জীয়াই থাকে। কিন্তু সেই 145 পৰা 155 দিনৰ যিটো সময়, সেই সময়টো নহওঁতেই কেতিয়াবা 2 মাহ, 1.5 মাহ, 2.5 মাহ, 3 মাহ এনেকুৱা সময়তে কি হয়, ছাগলীজনীয়ে পোৱালিটো জন্ম দিয়ে, যিটো পোৱালি মৃত হৈ থাকে বা কেতিয়াবা জীয়াই থাকিলেও জন্ম হোৱাৰ পিছত কি হয়, মৰি যায় আৰু পোৱালিটোৰ গাত কোনো নোম বা এনেকুৱা ধৰণৰ নহয়, মানে পোৱালিটো সম্পূৰ্ণৰূপে নহয়, তাৰ যিটো গাৰ গঠন সেইটো সম্পূৰ্ণ নহয়। সেইটো আচলতে বিনাশ কৰা বুলি কয় বা বিভিন্ন জেগাত হয়তো বেলেগ বেলেগ হৈ ক'ব পাৰে, কিন্তু আমাৰ ইয়াত আমি বিনাশ কৰা বুলি কওঁ। সেইটো সমস্যা হয় কিয়, আজি সেই বিষয়তে এই ভিডিঅ'টো বনাইছোঁ বন্ধুসকল। আজি এজন বন্ধুৱে মোলৈ এখন ফটো দিছিল আৰু তেওঁ মোলৈ হোৱাটছআপতে কথাও পাতিছিলে। তেখেতৰ এই সমস্যাটো হৈছিলে, সেইকাৰণে ভাবিলোঁ এই সমস্যাটোৰ ওপৰত এটা ভিডিঅ' বনাওঁ, যিহেতুকে এই সমস্যাটো সঘনাই হৈ থকা দেখা যায়। এইটো আমাৰ কিছুমান নিজৰ ভুলৰ বাবে হয়। এইটো কোনো বেমাৰ নহয়, আচলতে এইটো কোনো ৰোগ নহয়। এইটো আমি নিজেই যেতিয়া আমি ছাগলী পুহি থাকোঁ, তেতিয়া আমাৰ কিছুমান ভুলৰ বাবে, অসাৱধানতাৰ বাবে এই সমস্যাটো হয়। আৰু যিটো আমি ভালকৈ যদি কথাখিনি বুজি লওঁ, তেতিয়াহ'লে আমি নিশ্চয় তাৰ সমাধান উলিয়াব পাৰিম আৰু আমি ধুনীয়াকৈ ফাৰ্মখন আগুৱাই নিব পাৰিম। এতিয়া কথা হ'ল কি, এই বস্তুটো হয় কিয়, এই যিটো বিনাশ কৰা, আধা বয়সতে পোৱালিটো জন্ম দিয়া, এইটো মূলতে 3টা কাৰণত হয়। এই 3টা কাৰণ মই আপোনালোকক জনাম, যিকেইটা আপোনালোকে যেতিয়া জানিব, নিজে আপোনালোকে সমাধান কৰিব পাৰিব। প্ৰথমটো হৈছে, চাওক, যেতিয়া আমি ফাৰ্মত ছাগলীজনী পুহিছোঁ, তেতিয়া কি হয়, আমি ছাগলীজনীক যদি উপযুক্ত পৰিমাণে যিখিনি ভিটামিন দৰকাৰ হয়, যি 16টা ভিটামিন ছাগলীজনীক দৰকাৰ হয়, সেইখিনি যদি আমি ছাগলীজনীক যোগাৰ দিব নোৱাৰোঁ, তেতিয়া ছাগলীজনীৰ স্বাস্থ্য কমি যাব, অৰ্থাৎ ছাগলীজনী দুৰ্বল হ'ব। আৰু তাৰ কাৰণতো এই পোৱালি বিনাশ কৰে, মানে পোৱালিটো মৃত পোৱালি জন্ম দিয়ে। আৰু যদিও কিবা কাৰণত পোৱালিটো জন্ম সময়মতে দিয়েগৈও, তেতিয়াও সেই পোৱালিটো জীয়াই নাথাকে, মানে একদম আপোনাৰ দুৰ্বল পোৱালি জন্ম হ'ব, চাইজ সৰু থাকিব আৰু লাহে লাহে কি হয়, কেইদিনমানৰ পিছতে পোৱালিটো মৃত্যুৰ মুখত পৰে। আৰু যদিও জীয়াই থাকে, সেই পোৱালিটোৰ পৰা আপুনি ইমান এটা লাভ কৰিব নোৱাৰে। সেইটো কেনেকৈ হয় চাওক, এতিয়া আমি ছাগলীজনীক যিখিনি আমি খাদ্য যোগান ধৰিম, মানে যিখিনি ছাগলীজনীক আমি খুৱাম, সেইখিনিৰ পৰা ছাগলীজনীয়ে ৰাখি পেলাই প্ৰায় 40 to 50% পোৱালিকেইটালৈ পঠায়। যিখিনি আমি ছাগলীজনীক দিম, সেইখিনিকে ছাগলীজনীয়ে পোৱালিকেইটালৈও দিব ভিতৰতে। কিন্তু আমি যদি সেই ছাগলীজনীকে সেইখিনি খাদ্য আমি যোগান নধৰোঁ, তাৰ ফলত কি হ'ব, ছাগলীজনীয়ে নিজেই নিজৰ ভিটামিনখিনি পূৰা কৰিব নোৱাৰিব, অৰ্থাৎ পোৱালিটোলৈও দিব নোৱাৰিব। যদি পোৱালিক দিয়ে, মাকৰ কাৰণে কমিব, মাকে যদি পূৰা কৰে, পোৱালিৰ কাৰণে নহ'ব। ফলত কি হ'ব, পোৱালিটো গঠন নহ'ব, মানে যিখিনি গাৰ গঠন আহিব লাগে সময়মতে সেইখিনি নাহিব। আৰু ফলত কি হ'ব, পোৱালিটোৰ পেটতে মৃত্যু হৈ যায় আৰু মৃত্যু হৈ পেলাই বাহিৰলৈ ওলাই আহে। আৰু যদিও কিবা কাৰণত তেনেকৈ অলপকৈ থাকি পেলাই পোৱালিটো জন্ম সময়মতে দিয়েগৈও, তেতিয়াও পোৱালিটো সেই ভিটামিনৰ অভাৱত কি হয়, দুৰ্বল হয়। গতিকে সদায় চেষ্টা কৰিব, মাকহঁতক, মানে যিখিনি ছাগলী গাভিনী হৈ আছে, সেই অৱস্থাত অন্ততঃ আপোনালোকে অলপ ভিটামিনযুক্ত দানা আৰু এগ্ৰ'মিন 4 বা যিকোনো ধৰণৰ মিনাৰেল মিক্সাৰটো আপোনালোকে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব, তেতিয়া এই সমস্যাটো নাহে। এইটো হ'ল প্ৰথমটো। দ্বিতীয়টো কাৰণ হৈছে, চাওক, এইটো বহুতে গম নাপায় আৰু হৈ যায়, হোৱাৰ পিছত ভাবে কি এইটো কিহৰ কাৰণে হ'ল। আচলতে সেইটো কেনেকুৱা ভুল হয়, চাওক, আমি নিজৰ কাৰণে হয়। সেইটো হৈছে, আপুনি ছাগলীজনী যিখিনি জেগাত আপুনি ৰাখিছে, যিখিনি জেগাত ছাগলীজনী শুৱে, সেই জেগাখিনি ছাগলীজনীৰ বাবে সমান, মানে উপযুক্ত হয় নে নহয়, সেই কথাটো আপোনালোকে লক্ষ্য কৰিব, আপোনালোকে ভালকৈ কথাটো মন কৰিব। কিয়নো চাওক, এজনী যেতিয়া ছাগলীয়ে পেটত পোৱালি দুটা লৈ পেলাই থাকিব, তেতিয়া পোৱালিজনীৰ পেটটো তললৈ বহুত ভিৰ হৈ থাকে, লাহে লাহে ৱেইট বাঢ়ি যায়। যদি আপুনি সেই ছাগলীজনী শোৱা জেগাটোকো সমান নহয়, ওখ চাপৰ হয়, তেতিয়া ছাগলীজনীয়ে পেটত কষ্ট পাব। কেতিয়াবা কি হয়, ছাগলীজনী ভাগৰত এটা ছাইডে পৰি থাকিব, ফলত কি হয়, সেই অসমান হোৱাৰ কাৰণে এটা ছাইডে ভিৰটো পৰি পেলাই সেই পোৱালিটো তাতেই মৃত্যু হৈ যায়।
গতিকে সদায় চেষ্টা কৰিব যিখিনি জেগাত যদি মজিয়াত ৰাখিছে মানে মাটিত ৰাখিছে তে মাটিখিনি যাতে অলপ সমান হয় আৰু নহ'লে আপোনালোকে খেৰ তেৰ এনেকুৱা কিবা এটা ধৰক অলপ কোমল হৈ থকাকৈ কিবা এটা ব্যৱস্থা কৰি দিব। আৰু যদি চাংঘৰত ৰাখিছে তেতিয়া সেই চাংখন যিখন চাঙত আপোনালোকে ৰাখিছে সেই চাংখন সমান হ'ব লাগে। যদি সকলোৰে কাৰণে সমান হ'ব লাগে, কিন্তু বিশেষকৈ গাভিনী ছাগলীৰ ক্ষেত্ৰত এইটো আপোনালোকে বিশেষ ধ্যান দিব, সেই গাভিনী ছাগলীজনী শোৱা জেগাকণ যাতে সমতল হয়, মানে ওখ চাপৰ নহয়, কেনিও যাতে খোচা বিন্ধা হ'ব নোৱাৰে তেনেকুৱা জেগাত ৰাখিব। মানে চাংখন তেনেকৈ বনাব, মাটিত হ'লে ধুনীয়াকৈ বস্তা বা খেৰ এনেকুৱা বিভিন্ন ধৰণৰ আপোনালোকে যোগাৰ কৰি পেলাই মানে সমান কৰি ৰাখিব। কথাখিনি মই আপোনালোকক জনাইছোঁ, আপোনালোকে নিজে চেষ্টা কৰিব, নিশ্চয় আপোনালোকে কৰিব পাৰিব বন্ধুসকল। আৰু এটা কথা এইটো হ'ল দ্বিতীয়টো কিয় হয় চাওক। দ্বিতীয়টো হোৱা কাৰণটো হৈছে যদি আমি সেই গাভিনী ছাগলীখিনি একেলগে ৰাখোঁ। এতিয়া আপোনালোকে মোৰ ফাৰ্মখন নিশ্চয় দেখিছে, মোৰে নহয় এনেকুৱা বহুতো ফাৰ্ম আছে যিসকলে বহুদিনৰ পৰা কৰি আছে। তে সেইসকলে কি হয় আপোনাৰ যিখিনি জেগাত ছাগলীজনী ৰাখে মানে ছাগলীখিনি ৰাখে সেই জেগাখিনি পাৰ্ট কৰে, 3টা 4টা পাৰ্ট থাকে। তো সেই পাৰ্টটো কৰাৰো এটা বিশেষ কাৰণ আছে, এইটো বৈজ্ঞানিক মতে এইটো এটা কাৰণ হয়। আৰু সেইটো হৈছে আপোনাৰ সৰু ছাগলীখিনি আপুনি এটা ছাইডত ৰাখিব লাগিব, ডাঙৰখিনি এটা ছাইডত ৰাখিব লাগিব, খাচীখিনি এটা ছাইডত ৰাখিব লাগিব, আৰু যিখিনি গাভিনী ছাগলী সেইখিনিও আপুনি বেলেগকৈ ৰাখিব লাগিব। কিয় চাওক, ইয়াত আপোনালোকৰ দুটা কাৰণত লাভ হ'ব পাৰে। প্ৰথমটো হৈছে আপোনালোকে যেতিয়া যিখিনি খাদ্য দিব তে সৰু ডাঙৰ যদি একেলগে থাকে তেতিয়া কি হ'ব, ডাঙৰখিনিয়ে বেছিকৈ খাই ল'ব আৰু সৰুখিনিয়ে ভালকৈ খাবলৈ নাপাব। ফলত কি হ'ব, সৰুখিনি মানে খাবলৈ নাপায়, ক্ষীণাই যাব, আৰু ডাঙৰখিনি আপোনাৰ কি হ'ব, বেছিকৈ খাই ল'ব। যিখিনি শক্তি আছে সেইখিনি ঠেলা হেঁচা কৰি পেলাই বেছিকৈ খাব, কিন্তু সৰুখিনিয়ে খাব নোৱাৰিব। গতিকে এনেকুৱা ভাগকৈ ৰাখিলে সেইটোৰ পৰা আপোনালোকে ধুনীয়াকৈ মিলাই ৰাখিব পাৰিব, ডাঙৰ সৰু সমানে খাব পাৰিব। দ্বিতীয় কথা, আজিৰ টপিকটোৰ যিটো কথা সেইটো হৈছে আপোনাৰ যদি আপুনি একেলগে ৰাখে তেতিয়া ছাগলীখিনি কি হ'ব, খোচা ইজনে সিজনী খুচিব, আৰু একেলগে ৰাখিলে ছাগলী ইজনী সিজনী খোচা কৰেই। গতিকে ঠেলা হেঁচাটো কেতিয়াবা খোজ খালে বা কিবা এটা হ'লে হয়তো ছাগলীজনীয়ে বিনাশ কৰিব পাৰে। গতিকে সদায় বেলেগকৈ ৰাখিব, আৰু বিশেষকৈ পাঠা ছাগলীটো গাভিনী ছাগলীৰ লগত কেতিয়াও নাৰাখিব, কিয়নো কেতিয়াবা গাভিনী ছাগলীক যদি অকণমানো কষ্ট দিয়ে তেতিয়াহ'লে ছাগলীজনীয়ে বিনাশ কৰে। গতিকে এই 3টা আপোনালোকক বিষয় জনালোঁ। এইকেইটা যদি আপোনালোকে ধুনীয়াকৈ সাৱধানে কৰে আৰু ভালকৈ যদি আপোনালোকে মেইনটেইন কৰে তেতিয়াহ'লে এনেকুৱা সমস্যা কেতিয়াও নাহে। গতিকে আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ বন্ধুসকল। পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।